সেইখিনি চোৱা কি দিছে লুক এট দা পিকচাৰ এণ্ড সে হোৱাট দিস এনিমেল সে এই ছবিখনলৈ চাব দিছে আৰু এই ছবিখনলৈ চাব দিছে আৰু জন্তুবোৰে কি কয় আমাক কব দিছে ঠিক আছে ইয়াত কি কি জন্তু দিছে চোৱা এ ডগ এটা কুকুৰ এ কাউ এটা গৰু এ ডগ এটি কপৌ চৰাই এ কেট এজনী মেকুৰী এতিয়া হলে আমাক কি ছবিখন চাব দিছে আৰু কি জন্তুবোৰে কি কয় আমাক কব দিছে প্ৰথমটো কি কৈছে এ ডগ এটা কুকুৰে কেনেকৈ কয় ভৌ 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 হব তোমালোকে পাৰিবা দিব কুকুৰ এটা কেনেকৈ মাতে কেনেকৈ মাতে কুকুৰ এটা ভৌ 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 ঠিক আছে তাৰপাছত এটা গৰুৱে কেনেকৈ মাতে এটা গৰু কেনেকৈ মাতে এটি মেকুৰীয়ে কেনেকৈ মাতে উলিয়াবলৈ চেষ্টা কৰিবা ময়ো ইমান নাজানো কিন্তু মই অকণমান চেষ্টা কৰি তোমালোকক বুজাই দিছো আৰু তোমালোকেও যিমান যোনে যিমান ধুনীয়া কৰি চাউণ্ড বিলাক উলিয়াব পাৰা উলিয়াব চেষ্টা কৰিবা লেটছ ৰিসাইট আৰু এইখিনি মই এবাৰ গাই দিছো শুনা ৰেইন অন দা গ্ৰীন গ্ৰাছ ৰেইন অন দা ট্ৰী Rain on the rooftop, but not upon me. Rain on the green grass, rain on the tree. Rain on the rooftop, but not upon me. আৰু এইখিনি বস্তুৱে বাবুৱে কৰিছে চাই লোৱা Rain on the green grass, rain on the tree. Rain on the rooftop, but not only. Rain on the green grass, rain on the tree, rain on the rooftop, but not upon me. Rain on the green grass. Rain মানে হৈছে বৰখন আৰু এই বৰখন যা কত পৰিছে সেউজীয়া গছ বননিত পৰিছে Rain on the tree. আৰু এই বৰখন যা এই গছ কেইডালত পৰিছে Rain on the rooftop. আৰু ঘৰৰ ওপৰত কি এই বৰষুণ যাক পৰিছে বাট নট আপোন মি কিন্তু মোৰ তাতে পৰা নাই এই ছোৱালীজনীয়ে গাই আছে কাৰণে কৈছে কি কিন্তু মোৰ তাতে পৰা নাই কাৰণ কিয় পৰা নাই কাৰণ ছোৱালীজনীয়ে এটা ছাতি লৈ আছিল সেইকাৰণে ছোৱালীজনীৰ গাত বৰষুণ পৰা নাই তাৰপাছত কৈছে লিচেন এণ্ড চে আমাক এইটোও ক'ব দিছে গ্ৰীণ গ্ৰীণ মানে হৈছে সেউজীয়া গ্ৰাছ ইজ গ্ৰীণ গ্ৰাছ মানে হৈছে ঘাঁহ ঘাঁহ সেউজীয়া ব্লু ব্লু মানে হৈছে নীলা দ্য স্কাই ইজ ব্লু আকাশখন নীলা ৰঙৰ দ্য গাৰ্ল ইজ আণ্ডাৰ এন আমব্ৰেলা আৰু সৌ ছোৱালীজনীয়ে এটি ছাতিৰ তলত আছে তেতিয়াহ'লে আমি গম পালোঁ গ্ৰীণ মানে সেউজীয়া গ্ৰাছ ইজ গ্ৰীণ ঘাঁহ হৈছে সেউজীয়া ব্লু মানে নীলা দ্য স্কাই ইজ ব্লু আমাৰ আকাশখনো হৈছে নীলা দ্য গাৰ্ল ইজ আণ্ডাৰ এন আমব্ৰেলা আৰু সৌ যে ছোৱালীজনী দেখিছা সেই ছোৱালীজনীও তোমাৰ ছাতি লৈ আছে Grass is green. The sky is blue. The girl is red and apple. Color the objects and say their names. বস্তুবোৰত ৰং কৰা আৰু
এই বস্তুবোৰত ৰং কৰিব দিছে ৰং কৰা আৰু হিহতৰ নাম কোৱা এই বস্তু তিনিটাৰ নাম ক'ব দিছে তেতিয়া হলে কি হ'ব ইয়াত আমি কালাৰ কৰিম আৰু ইয়াৰ নাম কেইটা কম এইটো হৈছে সান মানে সূৰ্য এইটো হৈছে স্লেট স্লেট মানে হৈছে ফলি আৰু এইটো হৈছে সুইট কেস আৰু সুইট কেস হৈছে সামগ্ৰী থোৱা বস্তু হৈ গ'ল তেতিয়া হলে এইকেইটা নাম গম পালা আৰু ইয়াত আমাৰ কালাৰ কৰিব লাগিব প্ৰথমতে আমি কি কৰিম এই ভিতৰৰখিনিত আমি ৰেড কালাৰ দিম আৰু বাহিৰৰখিনি আমি কি কালাৰ দিম য়েলো কালাৰ দিম আমি কালাৰটো কৰিলোঁ আমি ভিতৰত ৰেড কালাৰ দি দিছোঁ হা হৈ গ'ল ৰেড কালাৰ এইবাৰ আমি কাষৰ ফালে কৰিম য়েল্লো কালাৰ তোমালোকেও নিজৰ নিজৰ বহীত এই কালাৰখিনি ধুনীয়াকৈ কৰিবা দেই কিতাপবিলাক মেলি লোৱা আৰু কেনেকৈ মই কালাৰ কৰিছোঁ চাই লৈ তোমালোকেও নিজৰ নিজৰ কিতাপবোৰত ধুনীয়াকৈ কৰিবা হৈ গ'ল য়েল্লো তেতিয়াহ'লে আমি ভিতৰত দিছোঁ ৰেড আৰু বাহিৰত দিছোঁ য়েল্লো মানে ৰঙা আৰু হালধীয়া এইবাৰ আমি ফলিখনত দিম অৰেঞ্জ কালাৰ ফলিখনত আমি কি কালাৰ দিম ভিতৰত দিম অৰেঞ্জ কালাৰ চাই আছা ন তোমালোকে আৰু ভিডিঅ'টো চাই যদিহে ভাল পোৱা তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিবা আৰু সাবস্ক্রাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিবা যাতে মোৰ আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ'য়ে তোমালোকে চাব পাৰা আৰু এইবাৰ আমাৰ মাজত হৈ গ'ল কি কালাৰ দিলোঁ মই অৰেঞ্জ পাতল অৰেঞ্জ কালাৰটো দিলোঁ আৰু কাষৰ ফালে আমি কি দিম ব্ৰাউন কালাৰ এইটো ব্ৰাউন কালাৰ ব্ৰাউন কালাৰটো আমি কাষৰ পিনে বাহুটোত দি দিছোঁ হৈ গ'ল ব্ৰাউন কালাৰ এইবাৰ এই চাৰিটাত আমি চাৰিটা কোণাত কি দিম কি কালাৰ দিম এই চাৰিটা কোণাত আমি ব্লেক কালাৰ দিম হৈ গ'ল ব্লেক কালাৰ হৈ গ'ল শ্লেটখনো আমাৰ কমপ্লিট হ'ল এইবাৰ আমি চুইট কেছটোত কালাৰ কৰিম আৰু চুইট কেছটোত আমি প্ৰথমে কি কালাৰ প্ৰথমতে আমি ভায়োলেট কালাৰটো চুইট কেছটোত কৰিম মই ইয়াতে বেলেগ বেলেগ কালাৰ দিছোঁ কিন্তু তোমালোকে এটা অকল কালাৰ এটাও দিব পাৰিবা আৰু তোমালোকে যদি নিজে ডিজাইন দিব বিচাৰা তেতিয়াহ'লে নিজৰ ইচ্ছামতে যিকোনো কালাৰ ধুনীয়াকৈ খালি দি দিবা যাতে বাহিৰত ওলাই নাযায় মই ইয়াত চুটকেছটোত মই অকল এটা কালাৰে দিছোঁ ভায়োলেট কালাৰটো কেনেকুৱা লাগিছে ক'বা মোক হৈ গ'ল তেতিয়াহ'লে আমি গম পালোঁ কি এইটো হৈছে ছান মানে সূৰ্য এইখন হৈছে শ্লেট শ্লেট মানে ফলি এইটো হৈছে চুইটকেছ আৰু চুইটকেছ হৈছে সামগ্ৰী থোৱা বস্তু আৰু হ'ল ইয়াত আমি কি কালাৰ দিছোঁ ৰেড কালাৰ আৰু য়েল্ল' কালাৰ ৰঙা আৰু হালধীয়া ইয়াত দিছোঁ অৰেঞ্জ ব্ৰাউন ব্লেক আৰু কি দিছোঁ আমি কমলা ৰং কফি ৰং আৰু ক'লা ৰং আৰু ইয়াত দিছোঁ আমি ভেলভেট কালাৰ মানে কি বেগুনীয়া ৰং হৈ গ'ল এইখিনি বুজি পালা এইটো চোৱা লিচেন এণ্ড ৰিপিট আমাক কি চাব দিছে আৰু ইয়াত থকা বস্তুখিনি আমাক ক'ব দিছে কি কি দিছে স্কাই স্নেক চু আৰু ছান স্কাই স্নেক চু ছান স্কাই মানে হৈছে আকাশ স্নেক মানে হৈছে সাপ চু মানে হৈছে জোতা আৰু ছান মানে হৈছে সূৰ্য
তেতিয়া হলে গম পালা লিসেন এন্ড রিপিট সাইয়ে কব দিছে স্কাই স্নেক সু সান স্কাই আকাশ স্নেক হাফ সু জতা সান সূর্য হৈ গল মনত থাকিব এইটো চোৱা এবাৰ লিসেন এন্ড রিপিট আমাক কি কৈছে এয়াতো আমাক চাব দিছে আৰু কব দিছে সান ওয়াইন্ড ম্যান ফ্যান সল সল রেড জ্যাকেট কোয়ারেল সান মানে হৈছে সূর্য ওয়াইন মানে হৈছে বতা ম্যান মানে হৈছে মানু ফ্যান মানে হৈছে চারিচকিয়া বাহন সল মানে হৈছে উড়া চাদর রেড মানে হৈছে রঙা জ্যাকেট মানে হৈছে ঠান্ডা দিনত পিন্ধা কাপড় কোয়ারেল মানে হৈছে কাজিয়া কি গম পালা সান সূর্য ওয়াইন বতা ম্যান মানু ফ্যান চারিচকিয়া বাহন সল উড়া চাদর রেড রঙা জ্যাকেট ঠান্ডা দিনত পিন্ধা কাপড় কোয়ারেল কোয়ারেল হৈছে কাজিয়া হৈ গল এতিয়া হলে এইখিনিও এইবার এখানে কি কইছে সোয়া লেটস মেক সাম ওয়ার্ডস দ্যাট ইন উইথ এক্স ওয়ান ইজ ডান ফর ইউ ইয়াত আমাক কি এক্সেরে শেষ হওয়া শব্দ আমাক লিখিব দিছে আৰু এটা লিখি দিছে বাকিকেইটা আমাক লিখিব দিছে চোৱা ইয়াত কি দিছে অ বি অ এফ অ আৰু এতিয়া দিছে এক্স ইফালৰ আখৰকেইটাৰ লগত আমি ইটো লগ লগাই দি লিখিলে কি হ'ব অ এক্স সেইকাৰণে লিখিছোঁ অক্স আৰু বি অ এক্স বক্স এফ অ এক্স ফক্স হৈ গ'ল তেতিয়াহ'লে বক্স ইয়াত হ'ব বক্স ইয়াত হ'ব ফক্স হৈ গ'ল অ এক্স অক্স মানে হৈছে বলদ গৰু বি অ এক্স বক্স মানে হৈছে বস্তু থোৱা বাকচ আৰু এফ অ এক্স ফক্স মানে হৈছে শিয়াল হৈ গ'ল এইখিনি